দিশপুৰত চলিছে ভয়ংকৰ ভূমি জালিয়াতি আৰু এই গুটেখিনি হৈ আছিলে ৰাজচক্ৰ বিখৰ কাৰ্যালয়ৰ পৰাই নামজাৰিৰ পৰা এনকি লৈকে আসলতে ভয়ংকৰ কিছু জালিয়াতিৰ কথা পোহৰলৈ আহিছে আৰু ইয়াৰ আৰত কোন চক্ৰ জড়িত হৈ আছে এই প্ৰসংগ উত্থাপন হ'ল তেতিয়া যেতিয়া গুটে বিখৰটো লৈ ৰাজচক্ৰ বিখয়া পাপু গগৈয়ে আৰক্ষী দ্বাৰস্থ হ'ল ইতিমধ্যে এক নৱেম্বৰত পাপু গগৈয়ে দাখিল কৰা এজাহাৰৰ ভিত্তিত এই গুটে ঘটনাৰ আৰত অভিযান চলাই এজন ডি টি পি অপাৰেটৰক গ্ৰেপ্তাৰ কৰিছে ক্ৰাইম ব্ৰাঞ্চে সোধা পোছা আৰম্ভ হৈছে ডি টি পি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মনৰ লগতে আৰু তিনিগৰাকীমান কৰ্মচাৰীক সোধা পোছাও অব্যাহত ৰাখিছে আৰক্ষীয়ে কিন্তু লক্ষণীয় বিষয় যে এক নৱেম্বৰত ৰাজচক্ৰ বিষয়া পাপু গগৈয়ে যি এজাহাৰ দাখিল কৰিছিল তাৰে কেইটামান দিনৰ পিছতে 10 নৱেম্বৰত তেওঁৰ ট্ৰান্সফাৰ অৰ্ডাৰ ওলায় আৰু ইয়াক লৈ আচলতে কিছু প্ৰশ্ন উত্থাপন হৈছে যে ইয়াৰ আঁৰতো আছে নেকি কিবা ৰহস্য আচলতে দিশপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ত যে এটা ভয়ংকৰ মাটিৰ জালিয়াতি চলি আছিল মাটি নামজাৰিৰ পৰা এনকেলৈকে এই ধৰণৰ কাম কাজবোৰত যি জালিয়াতি চলি আহিছিল আজি কিছুদিন ধৰি সেইখিনি কথা পোহৰলৈ আহিছিল যেতিয়া ৰাজচক্ৰ বিষয়াগৰাকীয়ে এজাহাৰত উল্লেখ কৰা মতে যেতিয়া তেওঁৰ চকুত পৰিছিল যে কাগজে পত্ৰই বা অনলাইন পদ্ধতিত যিবোৰ নামজাৰি বা যিবোৰ প্ৰক্ৰিয়া হয় তাত কিছু বিসংগতি আছে তাত কিছু খেলি মেলি আছে আৰু এইখিনি কথা তেওঁ কিছু অভিযোগ লাভ কৰাৰ পিছতে জানিব পৰা মতে যেতিয়া গম পালে গোটেই প্ৰসংগটো তাৰ পিছতে তেওঁ আৰক্ষীৰ দ্বাৰস্থ হয় আৰু শেহতীয়াকৈ বিশেষ সূত্ৰৰ পৰা জানিব পৰা মতে এই গোটেই জালিয়াতিখিনি যি অনলাইন নামজাৰিৰ প্ৰক্ৰিয়া সেই ধৰণৰ জালিয়াতিখিনি কৰা হৈছিলে আচলতে কেইটামান কম্পিউটাৰৰ পৰা আৰু সেই দিশপুৰ ৰাজচক্ৰ বিষয়াৰ কাৰ্যালয়ৰ সেই কম্পিউটাৰ কেইটা ব্যৱহাৰ কৰিয়ে তাত সেই লগইন ক্ৰিডেনচিয়েলছ ব্যৱহাৰ কৰিয়েই এই গোটেই জালিয়াতি সংঘটিত কৰিছিল মূল অভিযুক্ত এতিয়া ডি টি পি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মন আৰু এজাহাৰখনত ৰাজচক্ৰ বিষয়াগৰাকীয়ে উল্লেখ কৰিছিল যে তেওঁ যেতিয়া আজি কেইমাহমান পূৰ্বে তেওঁ যোগদান কৰিছিলে দিশপুৰ চাৰ্কলত সেই দিশপুৰ চাৰ্কলত তেওঁ যোগদান কৰাৰ সময়ছোৱাখিনিৰ পৰা এই জালিয়াতি পোহৰলৈ অহালৈকে এইখিনি সময়ছোৱাত যিহেতু এই জালিয়াতি এটা সংঘটিত হৈছে আৰু তেওঁ পোহৰলৈ আনিছে তাত যদি কিবা ভুল হৈছে তাৰ দায়িত্ব তেওঁ নলয় বুলি তেওঁ এজাহাৰখন আৰক্ষীক দিছিল আৰু লক্ষণীয় বিষয়টো হৈছে যে যেতিয়া আৰক্ষীয়ে অভিযান চলালে তাত সেই দিশপুৰ ৰাজচক্ৰ বিষয়াৰ কেইটামান আই পি এড্ৰেছ কেইটামান কম্পিউটাৰৰ আই পি এড্ৰেছ পোৱা গৈছে তাৰ উপৰিও প্ৰশাসনৰ এটা কম্পিউটাৰ ব্যৱহাৰ হোৱাৰ তথ্য পোহৰলৈ আহিছে ইয়াৰ সমান্তৰালকৈ গুৱাহাটী ৰাজচক্ৰ কাৰ্যালয়ৰো কিছু কম্পিউটাৰত তাত কিছু কাম কাজ হৈছিল বুলিও কিছু কথা জানিব পৰা গৈছে এতিয়া প্ৰশ্ন উত্থাপন হৈছে যে কেতিয়াৰে পৰা ডি ডি পি অপাৰেটৰ ধ্ৰুৱজ্যোতি বৰ্মনে এই জালিয়াতি কৰি গৈছিল আৰু কাৰ সাহসত জড়িত হৈ থাকিব পাৰে নেকি ইয়াত বৃহৎ কোনো মাটিৰ দালাল চক্ৰ স্বাভাৱিকতে এই প্ৰশ্ন উত্থাপন হৈছে অভিযোগ গুৰুতৰ যে একাংশ দালালৰ সৈতে মিলিয়েই ক্ৰিডেনচিয়েলছ ব্যৱহাৰ কৰি ৰাজচক্ৰ বিষয়া কাৰ্যালয়ৰ এই গোটেই জালিয়াতিখিনি কৰি থকা হৈছিল সম্ভৱতঃ আজি বহুদিন ধৰি আৰক্ষীৰ তদন্তত সম্পূৰ্ণ সত্য উদঘাটন হ'বনে সেয়াহে ডাঙৰ প্ৰশ্ন